মই পৰিয়ালটোৰ ওচৰত আহি মোৰ সমবেদনা জ্ঞাপন কৰিলোঁ। যিটো দুৰ্ঘটনাত তিনিগৰাকীকৈ লোকৰ সলিল সমাধি হ'ল আৰু আমি যিমানখিনি পাৰোঁ চেষ্টা চলাইছোঁ যাতে ভৱিষ্যতৰ যি নদী পৰিবহণ সেই ব্যৱস্থা যাতে সুৰক্ষিত হয় আৰু পৰিয়ালকেইটিকো যি ধৰণে পাৰোঁ আমি সমবেদনা জনাম। সেইবাবে মই আজি নিজে আহি সমাধি আৰু তেখেতৰ পৰিয়ালবৰ্গ সকলোকে সাক্ষাৎ কৰিলোঁ। মই কৰিম, আপোনালোকে গম পাব। আৰু তেওঁলোকৰ দেউতাকে যিখিনি কথা কৈছে গোটেইখিনি মই লিখি লৈছোঁ আৰু বিশেষকৈ পত্নীগৰাকী যথেষ্ট এক প্ৰকাৰ দুৰ্ভগীয়া বুলিয়ে ক'ব লাগিব। গতিকে আমি চৰকাৰে ভাল ব্যৱস্থা কৰি দিম। বিনা বেতনে তেখেতে বহুত দিন শিক্ষকতা কৰিলে, তেওঁলোকৰ লগত আৰু বহু শিক্ষকতা আছে, আমাক জনাইছে যে 20 বছৰ 22 বছৰ কাৰোবাৰ হয়তো এবছৰ মানে আছে, তেওঁলোকৰ কাৰণে কিবা ব্যৱস্থা? প্ৰত্যেক বছৰেতো আমি প্ৰাদেশিকৰণ কৰিয়ে আছোঁ, কিন্তু কেতিয়াবা নিয়মৰ মাজত কিছুমান নোসোমায়। গতিকে এনেকুৱাও নহয় যে নিয়ম বাদ দি সকলোকে আপুনি ল'ব পাৰে। গতিকে যিমান শিথিল কৰি আমি নিয়ম বনাওঁ তাৰ ভিতৰত যিখিনি সোমাব সেইখিনিক আমি সহায় কৰি গৈ থাকোঁ, কিন্তু ইমান মানুহ সোমাই আছে, ক'ৰবাত নহয় কোনোবা এজন কিবা নহয় কিবা কাৰণত বাট পৰি যায়। আমি সকলোকে সহায় কৰাৰ ৰাস্তাও নাথাকে। প্ৰথমবাৰৰ কাৰণে কেবিনেটখন 500 কিলোমিটাৰ দূৰত্বত হ'ব কাইলৈৰ পৰা। লখিমপুৰ ধেমাজিবাসী অতি এনেকুৱা কথা, প্ৰতি মাহত এখন জিলাত গৈ আমি কেবিনেট কৰিম। উদ্দেশ্যটো এইটোৱে যে কেবিনেটৰ আগদিনাখন আৰু কেবিনেটৰ পিছদিনা পথত যিমান জিলা পৰে কোনোবা নহয় কোনোবা এখন জিলাত কোনোবা এজন মন্ত্ৰী যাব। ধেমাজিত পতাৰ উদ্দেশ্য এইটোৱে যাতে গুৱাহাটীৰ পৰা ধেমাজিলৈকে উত্তৰ আৰু দক্ষিণ পাৰ দুয়োটাৰ পৰা যিমান জিলাত এজন মন্ত্ৰী হ'লেও যাতে এদিনৰ কাৰণে যাব পাৰে আৰু ঘূৰি যাওঁতেও এজন মন্ত্ৰী যাব। অহা মাহত সেইধৰণে বঙাইগাঁৱত কেবিনেট হ'ব, যাওঁতে আৰু আহোঁতে দুয়োটা যিমান জিলা পৰে আমাৰ মন্ত্ৰীসকল যাব। এইটো ক'ব গ'লে এটা আউটৰিচ বুলি কয়, নহ'লে গুৱাহাটীতে বহি থকা যায়। গুৱাহাটীৰ পৰা বাহিৰলৈকে অলপ দিছপুৰখন লৈ অহাৰ এইটো প্ৰচেষ্টা। গৰুখুটিৰ সমান্তৰালভাৱে লখিমপুৰ ধেমাজি বা অন্যান্য জিলাতো যথেষ্ট তেনেকুৱা লাহে লাহে আমি চৰকাৰে আমি এইবিলাক ক্ষেত্ৰত আমাৰ সিদ্ধান্তৰ কথা ৰাইজে বুজিও পাইছে, দেখাও পাইছে আৰু আমি ৰাইজৰ আশা আকাংক্ষাৰ অনুসৰি আমি কাম কৰি গৈ থাকিম। ছাৰ, ইয়াৰ পৰা কিছু আঁতৰত অৰুণাচলৰ সীমান্ত অলপতে এখন বাগান অৰুণাচলে কৰিছে, লখিমপুৰ ফৰেষ্টে চিভিল এডমিনিষ্ট্ৰেশ্যনে সেইখন উচ্ছেদ কৰিছে, পুনৰ তেওঁলোকে তাত কিন্তু বাগান কৰিছে। মই উপায়ুক্তৰ লগত পাতি ল'ম, কিন্তু এটা কথা মই অৰুণাচলৰ মুখ্যমন্ত্ৰীৰ লগতো আলোচনা কৰিছোঁ যে সীমা সমস্যা আলাপ আলোচনাৰ মাজেৰে সমাধান হ'ব লাগিব। আমিও অৰুণাচলৰ মাটি দখল কৰিব নালাগে, অৰুণাচলেও আমাৰ মাটি দখল কৰিব নালাগে আৰু বাকীখিনি আলাপ আলোচনাৰ মাজেৰে আমি দুয়োখন যিহেতু বন্ধুত্বপূৰ্ণ ৰাজ্য, আলাপ আলোচনাৰ মাজেৰে আমি কথাবোৰ নিশ্চয় সমাধান কৰিব পাৰোঁ আৰু তাৰ প্ৰচেষ্টা এটা ইতিমধ্যে মেঘালয়ৰ লগত আৰম্ভ হৈছে আৰু অৰুণাচলৰ লগতো অনানুষ্ঠানিক কথা বতৰা চলি আছে। কিন্তু বলপূৰ্বকভাৱে আমিও একো কৰিব নালাগে, তেওঁলোকেও একো কৰিব নালাগে, সেইটোৱে মই ভাবোঁ আৰু মই বিচাৰোঁ। ছাৰ, লখিমপুৰত বান খহনীয়াত বহুতো লোক আছে যিসকলে আজিলৈকে দীৰ্ঘদিন ধৰি সংস্থাপন পোৱা নাই, সেইখিনি কথা আমাৰ এতিয়া লখিমপুৰত ভাল বিধায়ক আহিছে, তেওঁ কৰি দিব, আমি সহযোগিতা কৰিম আৰু তেওঁ লিষ্ট বনাই মোক দিলে কাক সংস্থাপন কৰিব লাগে, কাক মাটি দিব লাগে, আমি ডেফিনেটলি আমি চেষ্টা কৰি দিম। কিন্তু আজিলৈকে মোৰ ওচৰত কোনেও তালিকা এখন অনা নাই, গতিকে আপোনালোকে অলপ সহযোগ কৰি সকলো মিলি তালিকাখন বনালে আমি নিশ্চয় চেষ্টা কৰিম যিমানখিনি পাৰোঁ। সংৰক্ষিত বনাঞ্চলখন অভয়াৰণ্য পাব, গতিকে সেইখন বনাঞ্চলখন ইতিমধ্যে অভয়াৰণ্যৰ ক্ষেত্ৰত চৰকাৰে লাগিছে। সমান্তৰালভাৱে এছিয়াৰ একমাত্ৰ উৎপাদনস্থলী হৈছে দুলুং সোৱণশিৰি, দুলুং যিখন বনাঞ্চল য'ত এছিয়া নাহৰ কাৰণে বিখ্যাত, ইতিমধ্যে অৰুণাচলীয়ে বা অসমৰ লোকে তাত কিন্তু মূল্যৱান গছসমূহ কাটিছে, এতিয়ালৈকে তাত কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই, সীমাও নিৰ্ধাৰণ হোৱা নাই আৰু সেইখন
পবার সমান্তরভাবে দুলুং সংরক্ষিত বনাঞ্চল মই কালিয়ে কথা এশিয়া একমাত্র কালি মই দুই সিয়ানাহৰ উৎপাদন মই দুইজন জিলা উপায়ুক্তৰ লগত মই কথা কৈছিলোঁ ঢকুৱাখানা সমষ্টি বহুত বাটপথ কিন্তু জৰাজীৰ্ণ হৈ আছে এতিয়াও বাটপথ বহুত ঢকুৱাখানাৰ কাৰণেতো আমি সদায় সহায় কৰিয়ে আছোঁ আৰু যিকেইটা বাটপথ বেয়া আছে মোক লিষ্ট দিলে মই কৰি দিম ইমান কথা একো নাই পাঁচ বছৰত সব হৈ যাব খালি বিধায়কে লিষ্টবিলাক দি থাকিলে হ'ব মই এনেকৈ ধৰক লগে লগে উত্তৰ দিব দিগদাৰি কিন্তু আপোনালোকে যিখিনি ৰাজহুৱা প্ৰশ্ন কৈছে গোটেইখিনিয়ে মই আলোচনা কৰি মই আপোনাক কৈছোঁ এটা ডিমাণ্ড কৰি আছে যে ধেমাজি কেবিনেটত নিৰ্মাণ সমস্যাটোৰ ক্ষেত্ৰতো অকণমান আলোচনা হ'ব লাগে আমাৰ কেবিনেটত ফিক্স এজেণ্ডা থাকে কিন্তু কিবা যদি ৰাইজে স্মাৰক পত্ৰ দিয়ে কথাবিলাক আমি এনেও আলোচনা কৰিব পাৰোঁ কিন্তু কেবিনেট বস্তুটো এনেকুৱা যে এমাহ আগতে তাৰ কাৰ্যসূচী নিৰ্ধাৰণ হৈ থাকে কোন কেবিনেটত কি আলোচনা হ'ব আমি মই নাজানো এইটো ৰাতিপুৱা যেতিয়া যোৱা যায় তেতিয়া মুখ্য সচিবে এজেণ্ডাখিনি উলিয়ায় আৰু এজেণ্ডা এটা অহাৰ আগতে সাতটা ডিপাৰ্টমেণ্টৰ পৰা ভিউজ আহিব লাগে এইটো আমাৰ যি দল আৰু সংগঠনৰ যি বাৰ্ষিক অধিৱেশন হয় এই বস্তুটো তেনেকুৱা নহয় কেবিনেটৰ এটা ছেট নিয়ম থাকে সেইখিনি ফিংগাৰপ্ৰিণ্ট সুপ্ৰিম কোৰ্টে লক কৰি ৰাখিছে তেওঁলোকে আধাৰ কাৰ্ড এতিয়াই নাপাব যেতিয়ালৈকে সুপ্ৰিম কোৰ্টে অনুমতি নিদিয়ে কিন্তু ছাৰ এতিয়া বহু ক্ষেত্ৰত যিখিনি নতুনকৈ চাকৰি পাইছে সেইখনৰ পেমেণ্টৰ ক্ষেত্ৰত বা পি পি এফৰ ক্ষেত্ৰত সমস্যা হৈছে সমস্যাবিলাক অসমত আধাৰ নহ'লেও সকলো কাম হ'ব পাৰে কিন্তু এইখিনিক আধাৰ মই দিব নোৱাৰোঁ কাৰণ উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশৰ আদালতে এইকেইখন বন্ধ কৰি থৈছে যে এই 40 লাখ মানুহে আধাৰ কাৰ্ড নাপাব আধাৰ কাৰ্ড আছে তেওঁলোকৰ ৰিলিজ নহ'ব বায়োমেট্ৰিকটো লোৱা আছে আৰু এইটো সুপ্ৰিম কোৰ্টৰ ৰায়ৰ ওপৰতো মই একো বিশেষ কৰিব নোৱাৰোঁ কিন্তু আমি লিখিছোঁ এখন চিঠি আমাৰ এডভোকেটক যে বিষয়টো সুপ্ৰিম কোৰ্টৰ নলেজত আনিব লাগে বুলি স্যার মেডিকেল কলেজ বানপানী সমস্যাটো গেলাহাটি ডুবি আছে প্ৰত্যেক বছৰ ডুবি থাকে বানপানীত আমাৰ বান নিয়ন্ত্ৰণ মন্ত্ৰীটো ইয়াত ৰেগুলাৰ আহি আছে আমি কৰিম যিমানখিনি শক্তি দি পৰা যায় সব কৰিম স্যার মেডিকেল কলেজখন আৰম্ভ হোৱাৰ লগে লগে এটা সমস্যা হ'ব তাত অভাৰব্ৰিজখন নাই অভাৰব্ৰিজখন খুবেই প্ৰয়োজন আছে কৰি দিলে হ'ল কোনো কথা নাই বিধায়কে জোৰ দিলে অভাৰব্ৰিজ হৈ যাব এতিয়া স্যার নিমাতী দলংখন আৰম্ভ হৈছে আৰু এইফালে ধনাগুৰি ব্ৰিজখন আৰম্ভ হৈছে লখিমপুৰ ৰাইজৰ দাবী আছে যে গুণাহতী আৰু সাগৰৰ যিখন দলং কোনখন দিলে এইখন আমি বাজেট গুণাহতীৰ ব্ৰিজটোতো আমি এতিয়া চাৰ্ভে চলি আছে এতিয়া দ্ৰোণেদি পৰীক্ষা চলি আছে পানী আছে কাৰণে তাত যাব পৰা নাই সেইকাৰণে ওপৰ দি ব্ৰিজৰ ড্ৰয়িং বনি আছে খুনাখুটি ব্ৰিজটো মই ভাবোঁ যে 2022 চনত তাৰ কাম আৰম্ভ হ'ব অসম মালাত কাম চলি আছে পইচাৰ অসুবিধা নাই টেকন'লজিৰ কাৰণে যিমান দিন লাগে আৰু মই 9-10 তাৰিখে মাজুলীতে আহিম নিমাতী দলংখন চাবৰ কাৰণে গোটেইখিনি আপোনালোকে এখন কাগজ সাংবাদিক সন্থাৰ পৰা গোটেই কথাখিনি মোক লিখি দিয়ক মই কৰি দিওঁ যিমানখিনি আপোনালোকে কৈছে মোৰো মনত নাথাকিব এখন আপোনালোকে লিখিত দি দিয়ক মোক